সামাজিক মাধ্যম টুইটারত ভাইরেল হওয়া এটা ভিডিও। ভিডিওতে দেখা গৈছে আমার সচরাচর প্রায় প্রতি মুহূর্ততে প্রয়োজন হয়ে থাকা কার্ডবোর্ড বা ডাঠ কাগজ নির্মাণের প্রক্রিয়া। কারখানাত শ্রমিকসকলে ডাঠ কাগজ নির্মাণ করা এই প্রণালী দেখি আচরিত নহয় নোৱাৰিব আপুনি। বর্তমান সময় আমার জীবনের যেন এক অপরিহার্য অঙ্গই। কোনো এটা বস্তু এঠাইৰ পৰা আন ঠাইলৈ পঠিয়াবলৈকে হওক, নাইবা আপোনাৰ কিবা বস্তু ঘৰত ভালদৰে ৰাখিবলৈকে হওক, প্ৰায় সকলো কামতে প্ৰয়োজন হয় আমাক এই ডাঠ কাগজ। কিন্তু আমি হয়তো বহুতে নাজানো যে কেনেকৈ নিৰ্মাণ কৰা হয় ইয়াক। সামাজিক মাধ্যম টুইটাৰত টুইট কৰা এই ভিডিঅটো দেখি আপুনি হয়তো বুজিব পাৰিছে যে পেলনীয়া কাগজৰ পৰা এক দীঘলীয়া পৰিক্ৰমাৰ মাজেৰে কাৰখানাত এই কাৰ্ডবৰ্ডসমূহ প্ৰস্তুত হৈ উঠে। ভিডিঅটো নিজৰ টুইটাৰ হেণ্ডেল যোগে আপলোড কৰি সেই টেনচুই য়েগেনে লিখিছে যে কাৰ্ডবৰ্ড নিৰ্মাণ প্ৰক্ৰিয়াত পেলনীয়া কাগজৰ ব্যৱহাৰ বহনক্ষম ভৱিষ্যতৰ দিশত এক উৎকৃষ্ট পদক্ষেপ। সঁচাকৈয়ে আমাৰ জীৱনৰ এক অপৰিহাৰ্য অংগস্বৰূপ হৈ পৰা এই ডাঠ কাগজসমূহ নিৰ্মাণৰ ক্ষেত্ৰত সেই শ্ৰমিকসকলৰ অপৰিসীম কষ্ট আৰু পেলনীয়া কাগজৰ ভূমিকা এটাকো আমি নুই কৰিব নোৱাৰোঁ। News desk, Voice 24 into 7.